নমস্কার আপোনালোকে চাই আছে দা স্পট অন স্টুডিওত মই সুস্মিতা এই মুহূৰ্তত জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত এটা খবৰ লৈ আহিছো জুনমনি ৰাভাই ন্যায় নাপাব নেকি বা জুনমনিৰ ঘটনা বৰ্তমান কোট লুকাই পৰিছে এছপি এএছপি সকলক কিয় বৰ্তমান সময়লৈকে সিবিআইয়ে জেৰা নচলালে বা বৰ্তমান সিবিআই কোট আছে বা সিবিআইয়ে কাক কাক জেৰা চলাই আছে সিবিআই তদন্ত কিমান গতিত আগবাঢ়িছে যেহেতু এমাহ সময় লৈছিলে সিবিআই আৰু এমাহৰ পূৰ্বে তেওঁলোকে যিখন প্ৰতিবেদন সেইখন প্ৰতিবেদন দাখিল কৰিম বুলি কৈছিলে প্ৰশাসনৰ হাতত কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ তথ্য দাঙি ধৰা নাই সিবিআই এমাহ হওঁ অৱস্থা হৈছে সমগ্ৰ ঘটনাটো তদন্ত কৰি থকা সিবিআই কিন্তু বৰ্তমান সময়লৈকে কোনো ধৰণৰ তথ্য দাঙি ধৰা নাই সিবিআই আচলতে প্ৰকৃততে সিবিআই কি গতিত জুনমনি ৰাভাৰ ঘটনাৰ তদন্ত চলাই আছে চাওক সবিশেষ কত লুকাই পৰিল জুনমনিৰ ঘটনা ন্যায় নাপাবয়ে নেকি জুনমনি ৰাভাই জুনমনিৰ কথা পাহৰিলে নেকি এতিয়া সকলোৱে এটা ডাঙৰ প্ৰশ্ন আৰম্ভণিৰে পৰাই ভুলে ভুল জুনমনিৰ মৃত্যুৰ তদন্তৰ ক্ষেত্ৰত চি বি আই কৰা তদন্তৰ শেহতীয়া তথ্য কি হ'ব এছ পি এ এছ পি সকলক এতিয়ালৈকে জেৰা কিয় চলোৱা নহ'ল ৰাইজৰ এতিয়া অসমৰ ৰাইজৰ এতিয়া প্ৰশ্নৰ উপৰি প্ৰশ্ন জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত ন্যায় বিচাৰ হ'বনে নহয় জুনমনিৰ লগত জুনমনিৰ পৰিয়ালৰ লগত ন্যায় হ'বনে নাই এতিয়া ডাঙৰ প্ৰশ্ন অসমৰ ৰাইজৰ এমাহৰ ভিতৰত চি বি আই তদন্তৰ প্ৰতিবেদন দিম বুলি কথা দিছিল কিন্তু আজি পৰ্যন্ত কিয় কোনো তথ্য নাই জনাই কৈছোঁ এই মুহূৰ্তত জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত এই খবৰ যে ক'ত লুকাই পৰিল জুনমনি ৰাভাৰ ঘটনা যি ঘটনাই ৰাজ্য জোকাৰি কৈছিলে যি ঘটনাই অসমত তুলপাৰ লগাই দিছিলে যি ঘটনাই কেইবাজনো আৰক্ষীৰ মুখা খুলিছিলে আৰক্ষীৰ কলা অধ্যায় পোহৰলৈ আনিছিলে সেই ঘটনা এতিয়া কোনোবা এখিনিত তল পৰিছে নেকি বা সেই ঘটনা এতিয়া লুকাই পৰিছে নেকি কিয়নো জুনমনি ৰাভাৰ ঘটনা যদিও চি বি আই অসমত আহি উপস্থিত হোৱাৰ পিছত তীব্ৰগতিত চলা দেখিবলৈ পোৱা গৈছিলে তেওঁলোকে জেৰা চলাইছিলে বহুকেইজন আৰক্ষী বিষয়াক তেওঁলোকে লখিমপুৰত গৈ উপস্থিত হৈছিলে জুনমনি ৰাভাৰ মাতৃৰ পৰা ভাষ্য লৈছিলে লিখিত হিচাপে তাৰপিছত হঠাৎ ক'ত নাইকিয়া হৈ গ'ল এই তদন্ত বা হঠাৎ কিয় খাম কাটিলে জুনমনি ৰাভাৰ সমগ্ৰ ঘটনা এটা প্ৰশ্নৰ উপৰি প্ৰশ্ন অসমৰ ৰাইজৰ দাবীৰ পিছত দাবী জনাই আছিলে যে এছ পি লীনা দলে জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত মূল অভিযুক্ত বুলি জুনমনি ৰাভাৰ মাতৃয়ে দাবী উত্থাপন কৰিছিলে এছ পি লীনা দলেৰ নাম সেই এছ পি লীনা দলে কিয় জেৰা চলোৱা নহ'লে ৰুণা নেওগক কিয় জেৰা চলোৱা নহ'লে এছ পি লীনা দলে ভগৱান নেকি বুলিও প্ৰশ্ন কৰিছিলে অসমৰ ৰাইজ তথা জুনমনি ৰাভাৰ মাতৃয়ে যে এছ পি লীনা দলে ভগৱান নেকি সকলোকে মাৰাথন জেৰা চলাব পাৰে কিন্তু এছ পি লীনা দলে কিয় বৰ্তমান পৰ্যন্ত হাত সাৰি আছে এটা ডাঙৰ প্ৰশ্ন জুনমনি ৰাভাৰ ঘটনাৰ সন্দৰ্ভত প্ৰথমৰে পৰা ঘটনা সংঘটিত হোৱাৰ পিছদিনাৰে পৰা ভুলৰ পিছত ভুল তথ্য মুকলি হৈ আছে ইটোৰ পিছত সিটো সন্দেহজনক নমুনা ওলাইছে যদিও সকলো নমুনা বা সকলো ঘটনা সাম কাটি গৈছে কিন্তু কিয় ইয়াৰ পিছত কাৰোবাৰ হাত আছে নেকি বা ইয়াৰ পিছত আৰক্ষীৰে উচ্চপদস্থ বিষয়াৰ বিশেষভাৱে হাত আছে নেকি অসমত কোনোবা এগৰাকী আৰক্ষী বিষয়া মৰি গ'লে বা দুৰ্ঘটনা হওক বা সেয়া পৰিকল্পিতভাৱে তেওঁক হত্যা কৰাই হওক তেওঁ নাইকিয়া হৈ গ'লে অসমত সকলো ঘটনা এনেধৰণেই সাম কাটে নেকি বা সকলোৰে বাবে আইনখন একে নহয় নেকি কিয়নো এছ পি লীনা দলে নামো বিশেষভাৱে সাঙুৰ খাইছিলে জুনমনি ৰাভাৰ ঘটনাত তাৰোপৰি আৰক্ষী বিষয়াসকলৰ নামো বহুকেইজন আৰক্ষী বিষয়াৰ নামো বিশেষভাৱে সাঙুৰ খাইছিলে আভাজ্যোতি ৰাভা মনোজ ৰাজবংশী মনোজ দাস অনিল ভূঞা ৰাজা ইৰ্ছা তেওঁলোকক যদি মাৰাথন জেৰা চলোৱা হ'ব পাৰে আনকি হাছিনা বেগম আমিনা খাতুন তেওঁলোকৰ নাম সন্নিৱিষ্ট হৈছে তেওঁলোককো জেৰা চলাইছে লখিমপুৰত গৈ কিন্তু এছ পি লীনা দলে কিয় জেৰা চলোৱা নহ'লে অসমত আইনখন সকলোৰে বাবে বেলেগ বেলেগ নেকি এটা ডাঙৰ প্ৰশ্ন বাৰে বাৰে এতিয়া অসমৰ ৰাজ্যে দাবীৰ পিছত দাবী উত্থাপন কৰি আছে ক'ত লুকাই পৰিল জুনমনিৰ ঘটনা ন্যায় নাপাব নেকি জুনমনিয়ে জুনমনিৰ কথা পাহৰিলে নেকি এতিয়া সকলোৱে আৰম্ভণিৰে পৰা ভুলে ভুল জুনমনিৰ মৃত্যুৰ তদন্তৰ ক্ষেত্ৰত কেৱল ভুল তথ্য কেৱল ভুল সন্দেহ ইটোৰ পিছত সিটো ওলাইছে প্ৰত্যক্ষদৰ্শী নালিয়াই প্ৰণৱ দাস ওৰফে নালিয়া তেওঁ সমগ্ৰ ঘটনা চকুৰে নিজ চকুৰে দেখিছোঁ বুলি কৈছিলে
তেও সিআইডির আগত এই কথা মন্তব্য কৰিছিল যে তেও নিউজ চকুৰে সমগ্র ঘটনা দেখিছে তেও ঘটনাৰ বিৱৰণ দিছিল কিন্তু হঠাৎ তেও নাইকিয়া হৈ পৰিলে ফোন ৰেকৰ্ডিং এটা ভাইৰেল হৈছিল তাত অনিল ভুয়া নামৰ ব্যক্তিজনে বিশেষভাৱে কিছুমান বিস্ফোৰক মন্তব্য কৰিছিল সমগ্র ঘটনাৰ সন্দৰ্ভত ঘটনা সন্দৰ্ভত বিৱৰি কৈছিল অনিল ভুয়া নামৰ আৰক্ষীৰ গাড়ী চালকজনে কিন্তু হঠাৎ অনিল ভুয়ার কথারও লকপক হবলৈ ধরলে পিছদিনাই তেও কথা কলালে তেও কলে যে মই অনুমান কৰিছিল জুনমনিয়া ভাৰ সমগ্র ঘটনাটোত মন কৰিবলগীয়া বিষয়টো এইটোৱে যে হঠাৎ মানুহৰ কথাৰ হাল সলনি ঘটিছে আজি যদি কিবা এটা সন্দেহজনক নমুনা পোহৰলৈ আহিছে কাইলৈ হয়তো সেই ব্যক্তিজনে সেইটো ভুল বুলি বিপথে পৰিচালিত কৰিছে প্ৰকৃততে ঘটনাটো কি আজি এমাহ হব হল চিবিআই অসমত আহি উপস্থিত হোৱা সিবিআই যেতিয়া দিল্লীৰ পৰা অসমত আহি উপস্থিত হৈছিলেহি তেতিয়া দ্ৰুতগতিত তীব্ৰগতিত চলি আছিল অভিযান কিন্তু হঠাৎ চিবিআইও যেন অভিযানটো হাম কাটিছে বা বৰ্তমান সংবাদ মাধ্যমসমূহেও গম পোৱা নাই যে চিবিআই প্ৰকৃততে কি কৰি আছে কি ধৰণে তদন্ত কৰি আছে কিন্তু এমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিম বুলি প্ৰতিবেদনখন অসম চৰকাৰৰ হাতত অসম প্ৰশাসনৰ হাতত দাখিল কৰিম বুলি চিবিআই কথা দিছিলে তেনেস্থলত আজি পর্যন্ত কোনো ধৰণৰ কিয় তথ্য দিয়া নাই চিবিআই তাৰোপৰি এছপি লীনা দলেক বারে বারে জেৰা চলাবলৈ কোৱা হোৱাৰ পিছতো কিয় এছপি লীনা দলেক বৰ্তমান সময়লৈকে চিবিআই জেৰা নচলালে তাক লৈ এটা ডাঙৰ প্ৰশ্ন কৰিছে অসমৰ ৰাজ্য অসমৰ ৰাজ্যে এটা দাবী উত্থাপন কৰিছে যে প্ৰকৃততে ন্যায় পাবনে নাই জুনমণি ৰাভাই নে তেনেকেই থাকি যাব জুনমণি ৰাভাৰ ঘটনা এটা খবৰ হৈ ক'ৰবাত লুকাই থাকি যাব এজাহাৰখন ক'ৰবাত পৰি থাকিব মাত্ৰ যিখন এজাহাৰ দিছিলে জখলাবন্ধ আৰক্ষী চকীত সেই এজাহাৰখন ক'ৰবাত পৰি ৰ'ব বা এটা খবৰ হৈ ৰ'ব বা লুকাই ৰ'ব সমগ্ৰ ঘটনা এতিয়া সকলো বিমূৰত পৰিছে সকলো ৰখি আছিলে অধীৰ অপেক্ষাত ৰৈ আছিলে অসমৰ ৰাইজে জুনমণি ৰাভাই ন্যায় পাব জুনমণি ৰাভাৰ ঘটনাৰ তদন্ত প্ৰকৃত তথ্য পোহৰলৈ আহিব যেতিয়া চিবিআই আহি অসমত উপস্থিত হৈছিলহি তেতিয়া অসমৰ ৰাইজে অলপ হ'লেও সকাহ লাভ কৰিছিলে বা সকাহ পাইছিলে যে চিবিআই যেতিয়া আহিছে তেতিয়াহ'লে নিশ্চয় সমগ্ৰ ঘটনাৰ তদন্ত প্ৰকৃতভাৱে হ'ব নিস্বাৰ্থভাৱে হ'ব নিৰপেক্ষভাৱে হ'ব আনহাতে ডিজিপি জি পি সিঙেও এই কথা মন্তব্য কৰিছিলে যে চিবিআই যেতিয়া সমগ্ৰ ঘটনাটো নিজৰ হাতলৈ হস্তান্তৰ কৰি লৈছে তেনেহ'লে চিবিআই নিৰপেক্ষভাৱে সমগ্ৰ ঘটনাৰ তদন্ত কৰিব কিন্তু বৰ্তমান যেন এক ওলোটা ৰূপ দেখিবলৈ পোৱা গৈছে বৰ্তমান হাম কাটি পৰিছে খবৰ হৈ ৰৈ পৰিছে লুকাই পৰিছে জুনমণি ৰাভাৰ সমগ্ৰ ঘটনা জনাই গৈছোঁ এই মুহূৰ্তৰ সেই জুনমণি ৰাভাৰ ঘটনা সন্দৰ্ভত খবৰ যে ক'ত লুকাই পৰিল এতিয়া জুনমণি ৰাভাৰ ঘটনা ন্যায় নাপাব নেকি জুনমণি ৰাভাই জুনমণিৰ কথা পাহৰিলে নেকি এতিয়া সকলোৱে অসমৰ ৰাইজে পাহৰি গ'ল নেকি বুলি দাবী উত্থাপন কৰিছে প্ৰশাসনে পাহৰি গ'ল নেকি জুনমণি ৰাভাৰ ঘটনা প্ৰশ্ন কৰিছে অসমৰ ৰাইজে আৰম্ভণিৰে পৰা ভুলেই ভুল জুনমণিৰ মৃত্যুৰ তদন্তৰ ক্ষেত্ৰত সমগ্ৰ তদন্তত কেৱল ভুল মাথোঁ আৰু ভুল হৈ আছে জুনমণি ৰাভাৰ সমগ্ৰ ঘটনাৰ তদন্তৰ আঁৰত আৰক্ষী বিষয়াসকল হাত সাৰি গৈছে যিসকল অভিযুক্ত বুলি জুনমণি ৰাভাৰ মাতৃয়ে বাৰে বাৰে দাবী উত্থাপন কৰিছিলে সেইসকল এতিয়া সেইসকলক জেৰা চলোৱা নাই চিবিআই তেনেহ'লে যদিহে তেওঁলোকক জেৰা নচলায় তেনেহ'লে প্ৰকৃত ঘটনাৰ প্ৰকৃত তথ্য কেনেকৈ পোহৰলৈ আনিব চিবিআই কাৰোবাক সন্দেহ কৰি লৈ আনিবনে কাৰোবাক সোধপোছ কৰি লৈ আনিব এটা ডাঙৰ প্ৰশ্ন চিবিআই কৰা তদন্তৰ শেহতীয়া তথ্য কি হ'ব বুলিও প্ৰশ্ন কৰিছে অসমৰ ৰাইজে এছপি এএছপিসকলক এতিয়ালৈকে জেৰা কিয় কৰা হোৱা নাই বুলিও প্ৰশ্ন ৰাইজৰ প্ৰশ্নৰ উপৰি প্ৰশ্ন এতিয়া সমগ্ৰ ঘটনাক লৈ ন্যায় বিচাৰ হ'বনে নহয় জুনমণিৰ লগত জুনমণিৰ পৰিয়ালবৰ্গই ন্যায় পাবনে নাই এমাহৰ ভিতৰত যিহেতু চিবিআই তদন্তৰ প্ৰতিবেদন দিম বুলি কৈছিলে কিন্তু আজি পৰ্যন্ত কিয় কোনো তথ্য নাই তাক লৈ এতিয়া ডাঙৰ প্ৰশ্ন অসমৰ ৰাইজৰ প্ৰকৃততে ঘটনাটো প্ৰকৃত ৰহস্য কেতিয়া ফাদিল হ'ব সেই 15 মে' শিহৰণকাৰী ঘটনা যি ঘটনাই ৰাজ্য জোকাৰি গৈছিলে এগৰাকী আৰক্ষী বিষয়া হঠাৎ চকুৰ আগৰ পৰা নাইকিয়া হৈ পৰিছিলে কিন্তু কেনেকৈ তেওঁৰ মৃত্যু হৈছিলে সেয়া বৰ্তমানেও কিন্তু ৰহস্য এগৰাকী আৰক্ষী বিষয়া তেওঁ নাইকিয়া হৈ গৈছে কিমান দ্ৰুতগতিত আচলতে চলিব লাগিছিলে সমগ্ৰ ঘটনাৰ তদন্ত কিমান দ্ৰুতগতিত দোষীক শাস্তি দিব লাগিছিলে দোষীক হাতে লোতে ধৰা পেলাব লাগিছিলে কিন্তু বৰ্তমানেও সেয়া যেন অসম্ভৱ হৈ আছে চাঞ্চল্যকৰ আঁৰত আছে বৰ্তমানেও সমগ্ৰ ঘটনা যদিও চিবিআই তদন্ত কৰিছে কিন্তু বৰ্তমানলৈকে কোনো তথ্য ফাদিল হোৱা নাই বা আগলৈও যে ন্যায় পাব জুনমণি ৰাভাৰ পৰিয়ালে ন্যায় পাব বা জুনমণি ৰাভাই ন্যায় পাব প্ৰকৃত দোষী পোহৰলৈ আহিব সেয়া এতিয়া অসম্ভৱ যেন পৰিচালিত হৈছে জনাই আছোঁ এই মুহূৰ্তৰ এই খবৰ
ঘটনা করপাত লুকাই পড়লে নাকি জুনমণির আভার ঘটনা বা এটা খবর হয়ে রয়ে পড়ল নাকি জুনমণির আভার ঘটনা ন্যায় নাপাবই নাকি জুনমণির আভায় জুনমণির কথা পাহরিলে নাকি এটা সকলে আরম্ভণিরে পড়া কেবল মাথো ভুলেই ভুল জুনমণির আভার সমগ্র ঘটনার তদন্তর ক্ষেত্র সিবিআই করা তদন্তর শেহতিয়া তথ্য কি হব বা শেহতিয়াক কোন দোষী বলে পোহরলে আহিব কার নাম সাঙুর খাব বিশেষভাবে সমগ্র ঘটনাটোত এসপি এএসপি সকলক এতিয়ালৈকে জেরা কিয় চলোৱা নহলে রাইজর প্রশ্নের উপরে এটা প্রশ্ন যে এসপি এএসপি সকল ইমানেই হাত দীঘল মানুহ নেকি যে তেওঁলোকক বর্তমান সময়লৈকে সিবিআই জেরা নচলালে আইনখন অসমত আমার অসমত আইনখন সকলোৰে বাবে সমান নহয় নেকি বলেও এটা দাবি উত্থাপন করেছে একাংশ রাইজে কিয়নো সকলো অধীর অপেক্ষাত রয়ে আছিল যে তদন্ত হব ন্যায় পাব কিন্তু বর্তমানলৈকে ন্যায় পোৱা নাই জুনমণির আভায় আর আগলৈ যে অতি সোনকালে ন্যায় পাব সেয়া এতিয়া অসম্ভবলৈ পরিণত হয়েছে সিবিআই নিজের কাম করে আছে যদিও বর্তমান সিবিআই কাক জেরা চলাইছে কি তদন্ত করেছে সেই তথ্য পোহরলৈ অহা নাই সিবিআই এমাহের ভিতর প্রতিবেদন দিম বলে কৈছিলে কিন্তু সেই প্রতিবেদনেরও দিন যেন এতিয়া বাহি গৈ আছে প্রতিবেদনেরও সময়সীমা যেন এতিয়া বাহি গৈ আছে প্রকৃততে ইয়ার পিছত কোন আছে কোনে সমগ্র ঘটনার আওতাত লৈ পেলাই নিজে যন্ত্র চলোয়া দি চলাই আছে সমগ্র ঘটনা তাক লৈ এতিয়া দাবি উত্থাপন করেছে অসমৰ রাইজে জনাই গৈছে এই মুহূর্তের সেই খবর যে কেতিয়া হব জুনমণির আভার ঘটনার প্রকৃত তদন্তর প্রকৃত তথ্য পোহরলৈ আহিব কেতিয়া দোষীয়ে শাস্তি পাব কেতিয়া জুনমণির আভার পরিয়ালটোর লগতে জুনমণির আভায় ন্যায় পাব তাক লৈ এতিয়া ডাঙর প্রশ্ন অসমৰ রাইজৰ।